নমস্কাৰ। আজি আকৌ নতুন ভিডিঅ'লৈ আকৌ উপস্থিত হৈছোঁ। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেললৈ কম্পিউটাৰ ইটিচি। আৰু মই আজি আপোনালোকক ক'বলৈ গৈ আছোঁ অসম উচ্চ মাধ্যমিক শিক্ষা পৰিষদ অৰ্থাৎ অসম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ এটা নটিচ, আৰু সেই নটিচটো মই আপোনালোকক ক'বলৈ গৈ আছোঁ। মানে নটিচটো কি লিখা আছে মই কৈ আছোঁ। 1986 চনৰ পৰা 2005 চনলৈ, মানে চনৰ ভিতৰত যোনে যোনে উচ্চ মাধ্যমিক শিক্ষাত মানে উত্তীৰ্ণ হৈছে, মূল মানে অৰিজিনেল যিটো প্ৰমাণপত্ৰ চাৰ্টিফিকেটটো যোনে লোৱা নাই, যোনে স্কুলৰ পৰা যিটো চাৰ্টিফিকেট দিয়ে সেইটো লৈ তেওঁলোকে বিভিন্ন কামত বা বিভিন্ন অনলাইন এপ্লাইত ইউজ কৰি থাকে বা সেইটোৰে চলাই কামটো। গতিকে সকলো যিমানবোৰ ষ্টুডেণ্ট আজিলৈকে বা 2005লৈকে যিমানবোৰ ষ্টুডেণ্ট এতিয়ালৈ অৰিজিনেল চাৰ্টিফিকেট লোৱা নাই, তেওঁলোকে নিৰ্দিষ্ট যিটো স্কুল আছে জৰ্জৰ পৰা তেওঁলোকে পৰীক্ষাটো দিছিলে বা জৰ্জৰ পৰা তেওঁলোকে পৰীক্ষা যোনটো স্কুলত পঢ়ি তেওঁলোকে হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিলে সেইখন স্কুলত গৈ তেওঁলোকে 200 টকা মাচুল দি 30 জুনৰ ভিতৰত মানে যিটো প্ৰপত্ৰ আছে সেইটো সংগ্ৰহ কৰিবলৈ ইয়াতে অসম উচ্চ মাধ্যমিক শিক্ষা সংসদৰ পৰা জনাই দিয়া হৈছে। আৰু আপোনালোকে 30 তাৰিখলৈ আপোনালোকে এই যিটো 200 টকা মাচুল আৰু লগতে হয়তো প্ৰমাণপত্ৰ কিবা ফিল আপ কৰিব লাগিব, গতিকে এইটো আপোনালোকে ইয়াতে আপোনালোকে অফিচত গৈ বা যোনটো অফিচত আপোনালোকে বা যোনটো স্কুলত আপোনালোকে পঢ়িছিলে সেইখন স্কুল গৈ আপোনালোকে এই কথাখিনি বা এই যিখিনি প্ৰমাণপত্ৰ বা যিখিনি প্ৰপত্ৰ দিয়াৰ কথা কৈ আছিলে সেইকেইটা কথা আপোনালোকে জানি ল'ব পাৰে। তো আজিলৈ ইমানতে। মই যিটো ভিডিঅ' দিলোঁ আপোনালোকে নিশ্চয় ভাল পাইছে। যদি মোৰ চেনেলত আপোনালোকে নতুন হয় বা এতিয়ালৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে নিজৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰিব যাতে তেওঁলোকে এই ভিডিঅ'টো বা এই নটিচটো অতি সোনকালে পায় আৰু তেওঁলোকৰ যিটো চাৰ্টিফিকেট বা যিটো ডকুমেণ্ট আছিলে তেওঁলোকে পাবলৈ আপোনালোকৰ দ্বাৰা সক্ষম হয়। গতিকে আজিলৈ ইমানতে। পুনৰ আকৌ নতুন এটা ভিডিঅ'লৈ আকৌ উপস্থিত হ'ম। ধন্যবাদ। জয় অসম।